নমস্কাৰ সকলোলৈকে ডিপ ডেছ কাইজ ইউটিউব চেনেললৈ পুনৰ সকলোকে স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আজি মই লৈ আহিছোঁ ইণ্ডিয়ান হিষ্ট্ৰীৰ পঁচিছটা গুৰুত্বপূৰ্ণ এম চিকিউ যিবিলাক যোৱা দহ বছৰে হৈ যোৱা বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাত আহিছিলে ছ' এই এম চিকিউকেইটা অতি গুৰুত্বপূৰ্ণ আপোনালোকে গোটেই ভিডিঅ'টো সম্পূৰ্ণকৈ শেষ কৰি চাব আৰু লগতে বন্ধু বান্ধৱীসকললৈ অনুৰোধ থাকিল যে যদি ভিডিঅ'টো ভাল লাগে তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আমাৰ পৰৱৰ্তী ভিডিঅ'বোৰ পোনপটীয়াকৈ পাই থাকিবলৈ বন্ধু বান্ধৱীসকল এই ভিডিঅ'টোৰ পি ডি এফ ফাইলটো আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলৰ লিংকত গৈ পেলাই ডাউনলোড কৰি ল'ব পাৰিব টেলিগ্ৰাম চেনেলৰ লিংকটো মই মোৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে আৰু লগতে আজিলৈকে যিমান ভিডিঅ' আপলোড দিয়া হৈছে এই চেনেলটোত আপোনালোকে সকলোবোৰ ভিডিঅ' আমাৰ ডেছক্ৰিপশ্যন বক্সত লিংকবিলাক দিয়া আছে আপোনালোকে গৈ পেলাই তাত চাব পাৰিব ঠিক আছে চ' পলম পলম নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰিছোঁ বন্ধু বান্ধৱীসকল আমাৰ আজি প্ৰথম প্ৰশ্নটো লয় এট হুইচ প্লেচ ইন বেংগল ৱাজ দ্য ইষ্ট ইণ্ডিয়া কোম্পানী গিভেন পাৰ্মিশ্যন টু ট্ৰেড এণ্ড বিল্ড এ ফেক্টৰী বাই দ্য মোগলছ ইন ছিক্সটিন ফিফটি ওৱান চ' সুধিছে যে ষোল্লশ একাৱন্ন চনত ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীক মোগলসকলে বেংগলৰ কোন ঠাইত বেপাৰ বাণিজ্য তথা ফেক্টৰী বনাবলৈ পাৰ্মিশ্যন দিছিলে চ' অপশ্যনবোৰ দি আছে অপশ্যন এ কেলকাতা অপশ্যন বি কাছিম বাজাৰ অপশ্যন চি চিংগুৰ অপশ্যন ডি বৰদোৱান চ' কোন ঠাইত পাৰ্মিশ্যন দিছিলে বেপাৰ বাণিজ্য তথা ফেক্টৰী খুলিবলৈ ব্ৰিটিছসকলক ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীক মোগলসকলে অপশ্যন বি কাছিম বাজাৰত ঠিক আছে আগবাঢ়িছোঁ কুৱেশ্যন নম্বৰ টু লৈ হুইচ শিখ গুৰু কল হিমছেল দ্য চচা বাচ্ছা কোনগৰাকী শিখ গুৰুৱে নিজকে স্বচ্ছা বাচ্ছা বুলি আখ্যা দিছিলে অপশ্যন এ গুৰু গোবিন্দ সিং অপশ্যন বি গুৰু হৰগোবিন্দ অপশ্যন চি গুৰু টেগ বাহাদুৰ অপশ্যন ডি গুৰু অৰ্জন দেৱ চব কোনগৰাকী শিখ গুৰুৱে নিজকে স্বচ্ছা বাচ্ছা বুলি আখ্যা দিছিলে অপশ্যন বি গুৰু হৰগোবিন্দ ঠিক আছে আৰু মনত ৰাখিব গুৰু হৰগোবিন্দ শিখসকলৰ শিখ গুৰু আছিলে ঠিক আছে ছয় নম্বৰ গুৰু আছিলে কুৱেশ্যন নম্বৰ থ্ৰিলৈ আগবাঢ়িছোঁ হু হেড প্ৰপ'জ পাৰ্টিলেছ ডেম'ক্ৰেছি ইন ইণ্ডিয়া ছ' সুধিছে যে ভাৰতত পাৰ্টিলেছ ডেমক্ৰেছি মানে পাৰ্টিবিহীন গণতন্ত্ৰ ব্যৱস্থা কোনে প্ৰথমতে প্ৰস্তাৱ দিছিলে ছ' অপশ্যনটো দি আছে জয়প্ৰকাশ নাৰায়ণ অপশ্যন বি মহাত্মা গান্ধী অপশ্যন চি বিনাভাৱ ভাবে অপশ্যন ডি এছ এ ডাংগে ছ' কোনে দিছিলে ভাৰতত পাৰ্টিবিহীন গণতন্ত্ৰৰ প্ৰস্তাৱ অপশ্যন এ জয়প্ৰকাশ নাৰায়ণ ঠিক আছে আগবাঢ়িছোঁ কুৱেশ্যন নম্বৰ ফ'ৰলৈ দ্য মংক হু ইনফ্লুৱেঞ্চ অশোকা টু এমব্ৰেছ বুদ্ধিজিম ৱাছ চ' সুধিছে যে কোনগৰাকী মংকে মানে বুদ্ধি সাধুৱে অশোকাক মানে বুদ্ধ ধৰ্মৰ প্ৰতি প্ৰভাৱিত কৰিছিলে বুদ্ধ ধৰ্ম আঁকোৱালি ল'বলৈ মানে প্ৰভাৱিত কৰিছিলে আৰু ছ' অপশ্যনবোৰ দি আছে অপশ্যন এ বিষ্ণুগুপ্তা অপশ্যন বি উপাগুপ্তা অপশ্যন চি ব্ৰহ্মগুপ্তা অপশ্য়ন ডি বৃহৎ ৰথ ছ' কোনে কৰিছিলে বুদ্ধ ধৰ্ম আঁকোৱালি ল'বলৈ অশোকাক প্ৰভাৱিত অপশ্যন বি উপাগুপ্তা কুৱেশ্যন নম্বৰ ফাইভলৈ আগবাঢ়িছোঁ হু এমং দ্য ফলিং ৱাজ দ্য ফাৰ্ষ্ট টু চাইন দ্য ইনষ্ট্ৰুমেণ্টছ অফ এক্সেচন চ' সুধিছে যে ইনষ্ট্ৰুমেণ্ট অফ এক্সেচনখনত প্ৰথমে চহী কোনে কৰিছিলে অপশ্যন এ মহাৰাজা অফ বৰোদা অপশ্যন বি দেৱান অৱ ট্ৰেভেংকৰ অপশ্যন চি নিজাম অৱ হায়দৰাবাদ অপশ্যন ডি ৰাজা অৱ যোধপুৰ ছ' বন্ধু বান্ধৱীসকল ই কুৱেশ্যনটোৰ এন্সাৰটো আমি কৰাৰ আগতে আমি প্ৰথমতে অলপ বুজি লওঁ যে ইনষ্ট্ৰুমেণ্ট অফ এক্সেচন কি আচলতে ছ' বন্ধু বান্ধৱীসকল আপোনালোকে নিশ্চয় জানে জম্মু কাশ্মীৰখন ভাৰতৰ অংগ হোৱাৰ আগতে এখন প্ৰিন্সলি ষ্টেট আছিলে ঠিক আছে জম্মু কাশ্মীৰৰ ৰজা আছিলে হৰি হৰি সিং মহাৰাজা হৰি সিং চ' যেতিয়া ভাৰত স্বাধীন হ'লে আৰু ভাৰত পাকিস্তান পাৰ্টিশ্যন হৈ গ'ল তেতিয়া ব্ৰিটিছসকলে মহাৰাজা হৰি সিঙক প্ৰস্তাৱ দিছিলে যে আপুনি ভাৰতত আহিবনে মানে পাকিস্তানত যোগ হ'ব ছ' তেতিয়া মহাৰাজা হৰি সিঙে ভাৰতত যোগ হোৱাৰ মানে কথা কৈছিলে আৰু সেইবাবে ইনষ্ট্ৰু ইনষ্ট্ৰুমেণ্ট অফ এক্সেচন এখন মানে ডকুমেণ্টেৰী বা অধ্যাদেশ আপুনি ক'ব পাৰে অধ্যাদেশ আনি আনিছিলে গভৰ্ণমেণ্ট অৱ ইণ্ডিয়া এক্টৰ অধীনত আৰু সেই অধ্যাদেশখনৰ বাবে মানে কি হৈছে জম্মু কাশ্মীৰ আজি আমাৰ ভাৰতৰ এটা অভিন্ন অংগ হৈ পৰিছে এতিয়া ভাৰত কেৱল আমাৰ জম্মু কাশ্মীৰ কেৱল ভাৰতৰ অভিন্ন অভিন্ন অংগ হ'লেই সেই বুলি যে আমাৰ ভাৰতৰ অন্য ৰাজ্যবিলাকে জম্মু কাশ্মীৰক একচেপ্ট কৰিব তেনেকুৱা নহয় কাৰণ আমাৰ ভাৰতৰ আন বহুতো ৰাজ্যবিলাকো কিছুমান ৰজাৰ অধীনত আছিলে দিৱানৰ অধীনত আছিলে ঠিক আছে চ' জম্মু কাশ্মীৰখনক ভাৰতৰ অভিন্ন অংগ হিচাপে মানে স্বীকৃতি দিবলৈ আচলতে এই ইনষ্ট্ৰুমেণ্ট অফ এক্সেচনখনত কিছুমান আমাৰ মানে ৰজা শাসিত ৰাজ্যবিলাকৰ ৰজা বা ডিৱানসকলৰ নিজামবিলাকৰ খাদ্যপাতৰ যেনেকুৱা মানে তেওঁলোকৰ মানে স্বাক্ষৰৰ প্ৰয়োজন হৈছিলে চ' সেই ইনষ্ট্ৰুমেণ্ট অফ এক্সেচনখনত আচলতে প্ৰথম চহী কোনে কৰিছিলে সেইটোৱে সুধিছে চ' প্ৰথম চহী কৰিছিলে দিৱান অফ ট্ৰেভেং কৰে ঠিক আছে জম্মু কাশ্মীৰক ভাৰতৰ অভিন্ন অংগ হিচাপে স্বীকৃতি দিয়াৰ বাবে আচলতে এইটো এটা স্বাক্ষৰ কৰিছিল ঠিক আছে কুৱেশ্যন নম্বৰ ছিক্সলৈ আগবাঢ়িছোঁ হুইচ অফ দ্য ফলিং ৱাজ নট কম্প'জ বাই হৰ্ষবৰ্ধনা চ' তলত চাৰিখন পুথিৰ নাম দিয়া আছে সেই চাৰিখন পুথিৰ কোনখন পুথি হৰ্ষবৰ্ধনৰ দ্বাৰা ৰচিত নহয় সেইটো সুধিছে অপশ্যন এ হৰ্ষাচাৰিতা অপশ্যন বি ৰত্নাৱলী অপশ্যন চি প্ৰিয়দৰ্শিকা অপশ্যন ডি নাগানন্দা ছ' কোনখন হৰ্ষবৰ্ধনে কম্প'জ কৰা নাই অপচন এ হাৰ্চাচাৰিতা ঠিক আছে কুৱেশ্যন নম্বৰ ছেভেনলৈ আগবাঢ়িছোঁ দ্য উপনিষদ ৱেল ট্ৰেন্সলেটেড বাই দাৰাচিক ইন পাৰ্চিয়ান আণ্ডাৰ দ্য টাইটেল অফ চ' আমাৰ উপনিষদ যিবিলাক আছিলে উপনিষদবিলাক পাৰ পাৰ্চী ভাষাত অনুবাদ কৰিছিলে কোনে দাৰাচিক আৰু সেই অনুবাদ কৰাবিলাক পাৰ্চী ভাষাত কি টাইটেলৰ অন্তৰ্গত কৰিছিলে আণ্ডাৰ দ্য টাইটেল অফ অপশ্যন এ মাইমা উল বাহৰেইন অপশ্যন বি শ্ৰী শ্ৰী আকবৰ অপশ্যন চি এল ফেহেৰিছ অপশ্যন ডি কিতাপুল বায়ান চ' কি টাইটেলৰ আণ্ডাৰত উপনিষদবোৰ ট্ৰেন্সলেট কৰিছে পাৰ্চী ভাষাৰ দাৰাচিকহে অপশ্যন বি চিৰি আকবৰ ঠিক আছে দাৰাচিক চিক কোন আছিল বন্ধু বান্ধৱীসকল দাৰাচিক আছিলে শ্বাহজাহানৰ জ্যেষ্ঠ পুত্ৰ ঠিক আছে শ্বাহজাহানৰ জ্যেষ্ঠ পুত্ৰ আৰু দ্বিতীয় পুত্ৰ কোন আছিলে শ্বাহজাহানৰ নিশ্চয় জানে ঔৰংজেব ঠিক আছে কুৱেশ্যন নম্বৰ এইটোলৈ আগবাঢ়িছোঁ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান হিন্দী স্কলাৰ অফ দ্য মোগল পিৰিয়ড ৱাছ চ' সুধিছে যে মোগল পিৰিয়ডৰ প্ৰথম ভাৰতীয় হিন্দী ভাষাৰ বিদ্যৱান বা পণ্ডিত কোন আছিলে অপশ্যন এ মালিক মহম্মদ জইছি অপশ্যন বি আব্দুৰ ৰহিম অপশ্যন চি মুলা ৱাজি অপশ্যন ডি চান বৰদৈ ছ' কোন আছিলে প্ৰথম ভাৰতীয় হিন্দী বিদ্যৱান বা পণ্ডিত মোগল পিৰিয়ডৰ সময়ত অপশ্যন এ মালিক মহম্মদ জইছি মালিক মহম্মদ জৈছিক মানে কবি আছিলে বন্ধু বান্ধৱীসকল চুফি কবি আছিলে ঠিক আছে চুফি কবি আছিলে তেওঁ আৰু তেওঁ একচুৱেলি লিখিছিলে অৱধি আৰু পাৰ্চি ভাষাত ঠিক আছে অৱধি আৰু পাৰ্চি ভাষাত লিখিছিলে নাম্বাৰ নাইনলৈ আগবাঢ়িছোঁ দ্য ডিক্লাইন অফ ইণ্ডিয়ান হেণ্ডিক্ৰাফ্টছ ইণ্ডাষ্ট্ৰি ইন দ্য নাইনটিন চেঞ্চুৰী ৱাজ এট্ৰিবিউটেড টু চ' সুধিছে যে ঊনৈছ ঊনৈছ চেঞ্চুৰীত ভাৰতৰ আমাৰ ভাৰতীয় হস্তকলা বা হস্তশিল্প ইণ্ডাষ্ট্ৰীবিলাক যে মানে নাইকিয়া হ'ল নোহোৱা হ'ল বা দুৰৱস্থা হ'ল যিবিলাক চ' সেইবিলাক কিহৰ বাবে হৈছিলে অপশ্যন এ কম্পিটিশ্যন ফ্ৰম ব্ৰিটিছ মেনুফেকচাৰিং ইণ্ডাষ্ট্ৰিজ অ'নলি ডিজেপিয়াৰেন্স অফ ইণ্ডিয়ান প্ৰিন্সলি ক'ৰ্টছ অ'নলি অপশ্যন চি ইষ্টাব্লিছমেণ্ট অফ এলিয়েন ৰোল অ'নলি অপশ্যন ডি অল অফ দি এভভ চ' আমাৰ ঊনৈছ শতিকাত আমাৰ ভাৰতীয় হস্তকলা শিল্প যিবিলাক ইণ্ডাষ্ট্ৰী আছিলে সেইবিলাক আচলতে ধংস হোৱা বা নাইকিয়া হোৱাৰ আঁৰত আচলতে এই গোটেইকেইটাই দি অল অফ দি এব হ'ব কুৱেশ্যন নম্বৰ টেনলৈ আগবাঢ়িছোঁ ইংলিছ ইডুকেশ্যন ৱাজ ইণ্ট্ৰডিউছ ইন ইণ্ডিয়া বাই আমাৰ ভাৰতত ইংৰাজী ভাষা শিক্ষাৰ মানে প্ৰথম ইণ্ট্ৰডিউছ আচলতে কোনে কৰিছিলে অপশ্যন এ লৰ্ড কাৰ্জান অপশ্যন বি জৱাহৰলাল নেহেৰু অপশ্যন চি লৰ্ড মাকাউলে অপশ্যন ডি লৰ্ড তেলহাউজি ছ' ভাৰতত ইংৰাজী ভাষাৰ শিক্ষাৰ কোনে প্ৰথমতে ইণ্ট্ৰডিউচ কৰিছিলে সূচনা কৰিছিলে অপশ্যন চি লৰ্ড মাকাউলে ঠিক আছে নম্বৰ ইলেভেনলৈ আগবাঢ়িছোঁ দ্য কন্ন'জ এচেম্বলি অৰ্গেনাইজ বাই হৰ্ছা ৱাজ হেল্ড ইন দ্য অনাৰ অফ চ' কন্ন সভা এখন আয়োজন কৰিছিলে হর্ছাই ঠিক আছে হৰ্চাই আয়োজন কৰিছিলে আৰু সেই কন্ন সভাখন আচলতে কাক সন্মানিত কৰিবৰ বাবে আয়োজন কৰিছিলে তেওঁ চ' সেইটো সুধিছে অপশ্যন এ ফিয়েন অপশ্যন বি ইটছিং অপশ্যন চি হিউ এন চাং অপশ্যন ডি মেগাছিনছ ছ' কন্নছ সভাখন হাৰচাই কাক সন্মানিত কৰিবৰ বাবে আয়োজন কৰিছিলে অপশ্যন চি হিউ এন চাং ঠিক আছে আৰু এইটো কৰিছিলে বন্ধু বান্ধৱীয়ে ক'ল ছিক্স হাণ্ড্ৰেড ফ'ৰ্টি থ্ৰী এডিট ঠিক আছে ছিক্স হাণ্ড্ৰেড ফৰ্টি থ্ৰী এডিট কন্নছ এচেম্বলি আয়োজন কৰিছিলে হাৰছাই আৰু হিউ এন চাংক সন্মানিত কৰিবৰ বাবে সেইখন আয়োজন কৰিছিলে টুৱেলভলৈ আগবাঢ়িছোঁ চাট বাহানাজ মিণ্টেড দিয়াৰ কইনছ প্ৰিডমিনেণ্টলি ইন চ' সুধিছে যে চাট বাহানাজসকলে তেওঁলোকৰ মুদ্ৰাবিলাক আচলতে কিহেৰে বনাইছিলে কিহেৰে তৈয়াৰ কৰিছিলে অপশ্যন এ লেড অপশ্যন বি চিলভাৰ অপশ্যন চি গ'ল্ড অপশ্যন ডি কপাৰ চ' চাটবাহানা ৰজাসকলে ৰাজবংশ পৰিয়ালে তেখেতসকলৰ মুদ্ৰাবিলাক কিহৰে মানে তৈয়াৰ কৰিছিলে অপচন এ লেড ঠিক আছে কুৱেশ্যন নম্বৰ থাৰ্টিনলৈ আগবাঢ়িছোঁ দ্য ছং জনগণ মন কম্প'জ বাই ৰবীন্দ্ৰনাথ টেগৰ ৱাজ ফাৰ্ষ্ট পাব্লিছ ইন জানুৱাৰী নাইণ্টিন হাণ্ড্ৰেড টুৱেলভ আণ্ডাৰ দ্য টাইটেল অফ চ' আমাৰ যিটো ৰাষ্ট্ৰীয় সংগীত আছে জনগণ মন সেইটো আচলতে প্ৰথম পাব্লিছ হৈছিলে জানুৱাৰী নাইনটিন টুৱেলভত সেইটো সকলোৱে জানে কিন্তু কি টাইটেলৰ অন্তৰ্গত সেই ৰাষ্ট্ৰীয় সংগীতটো পাব্লিছ হৈছিলে বন্ধু বান্ধৱীসকল অপশ্যন এ জয়হে অপশ্যন বি ৰাষ্ট্ৰ জাগৃতি অপশ্যন চি ভাৰত বিধাতা অপশ্যন ডি মাতৃভূমি চৰকাৰে এন্সাৰ কোনটো হ'ব অপশ্যন চি ভাৰত ভাগ্য বিধাতা ঠিক আছে আৰু বন্ধু বান্ধৱীসকল লগতে জানি থওঁক ই প্ৰথম আমাৰ জনগণৰ মনৰ এই ৰাষ্ট্ৰীয় সংগীতটো আমাৰ আচলতে প্ৰথমে পাব্লিছ হৈছিলে তত্ত্ব তত্ববধিনী পত্ৰিকাত ঠিক আছে তত্ববধিনী পত্ৰিকা মনত ৰাখিব এইটো আহিব পাৰে তত্ববধিনী পত্ৰিকাত পাব্লিছ হৈছিলে আৰু এই তত্ববধিনী পত্ৰিকা আচলতে কাৰ আছিলে এখন অফিচিয়েল পাবলিকেশন এখন আসলে এখন ব্রহ্ম সমাজৰ আসলে ঠিক আছে আর এই তত্ত্ববোধিনী পত্রিকার তত্ত্ববোধিনী পত্রিকার এডিটর আসলে ঠিক আছে এডিটর আসলে স্বয়ং রবীন্দ্রনাথ টেগর নাম্বার ফোরটিন আগবাড়িছ হর্দে আল এন ইন্টেলেকচুয়াল জায়েন্ট ওয়াজ এসোসিয়েটেড উইথ সো সুদিছে যে হর্দে আল এগুলো গুণী মানে ব্যক্তি আসে দেখি প্রকাণ্ড আসে সো কিহৰ লগত জড়িত আছিলে হোম রুল মুভমেন্ট গাডাৰ মুভমেণ্ট স্বদেশী মুভমেণ্ট নে নন কপাৰেচন মুভমেণ্টৰ লগত ছ' লালা হৰ্দয়াল আচলতে কিহৰ লগত জড়িত আছিলে গাডাৰ মুভমেণ্ট ঠিক আছে লালা হৰ্দয়ালে কি কৰিছিলে বন্ধু বান্ধৱীসকল আমাৰ ভাৰতৰ যিবিলাক বিদেশত ভাৰতীয় যিবিলাক মানুহ আছিলে তেওঁলোকক ইংৰাজসকলৰ বিৰুদ্ধে থিয় হ'বলৈ প্ৰভাৱিত কৰিছিলে ঠিক আছে ফিফটিনলৈ আগবাঢ়িছোঁ আফটাৰ দ্য ডেট অফ ৰাজাৰাম ইন ছেভেণ্টিন হাণ্ড্ৰেড এডি মাৰাঠাছ কণ্টিনিউড দ্য ৱাৰ এগেইনষ্ট দ্য মোগলছ আণ্ডাৰ হিজ ব্ৰেভ ৱাইফ চ' সুধিছে যে মহান মাৰাঠা ৰজা ৰজা ৰামৰ মৃত্যুৰ পিছত সোতৰশ এডিত যেতিয়া তেখেতৰ মৃত্যু হ'ল যুদ্ধত চ' তেখেতৰ পিছতো তেখেতৰ মৃত্যুৰ পিছতো মাৰাঠাসকলে মোগলসকলৰ বিৰুদ্ধে যুদ্ধ কণ্টিনিউ কৰি আছিলে আৰু তেওঁলোকে সেই যুদ্ধখন কাৰ অধীনত কৰি আছিলে আণ্ডাৰ হিজ ব্ৰেভ ৱাইফ আচলতে এই ৰজাৰাম ৰজাৰে তেখেতৰ পত্নীৰ অধীনত মাৰাঠাসকলে যুদ্ধ কৰি আছিলে তেওঁৰ নাম কি আছিলে অপশ্যন এ তাৰাবাই অপশ্যন বি লক্ষ্মীবাই অপশ্যন চি ৰামাবাই অপশ্যন ডি জিজাবাই চ' কোন আছিলে অপশ্যন এ তাৰাবাই ঠিক আছে ৰজাৰাম ৰজাৰ পত্নী আছিলে তাৰাবাই আৰু এই তাৰাবাইৰ অধীনতে মাৰাঠাসকলে মানে যুদ্ধ কণ্টিনিউ কৰি আছিলে কুৱেশ্যন নম্বৰ ছিক্সটিনলৈ আগবাঢ়িছোঁ বিজয় স্তম্ভ এট চিত্তৰ ৱাজ বিল্ড বাই ছ' চিত্তৰত যিটো আমাৰ বিজয় স্তম্ভ আছে সেইটো আচলতে কোনে বনাইছিলে অপশ্যন এ মহাৰাণা প্ৰতাপ অপশ্যন বি ৰাণা সংগ্ৰাম সিং অপশ্যন চি ৰাণা কুম্ভা অপশ্যন ডি ৰাণা ৰতন সিং ছ' কোনে বনাইছিলে বিজয় স্তম্ভ অপশ্যন চি ৰাণা কুম্ভা কিমান চনত বনাইছিলে বন্ধু বান্ধৱীসকল সেইটো দৰকাৰী ফৰ্টিন হাণ্ড্ৰেড ফ'ৰ্টি এইট এডিট ঠিক আছে আৰু এই ৰাণা কুম্ভা কোন আছিলে কোন আছিলে বন্ধু বান্ধবীক মেৱাৰৰ রজা আছিল ঠিক আছে মেৱাৰৰ ৰজা মেৱাৰ কিং আৰু তেওঁ আচলতে এই বিজয় কিহৰ কিহর বনাইছিলে তেওঁ আসলে মালৱা আৰু গুজৰাটৰ যিবিলাক ৰজা আছিলে মহম্মদ খিল খিলজী খিলজি মালৱাৰ ৰজাৰ বিৰুদ্ধে তেওঁ যুদ্ধ জয়লাভ কৰাৰ বাবে সেই জয়লাভৰ মানে মেমৰিত এই বিজয়স্তম্ভটো বনাইছিলে ঠিক আছে নম্বৰ ছেভেনটিনলৈ আগবাঢ়িছোঁ ছেইণ্ট থমাছ ইজ ছেট টু হেভ কাম টু ইণ্ডিয়া টু প্ৰপেগেট খ্ৰীষ্টিয়ানিটি ডিউৰিং দ্য ৰেইন অফ চ' সুধিছে যে ছেইণ্ট থমাছ খ্ৰীষ্টান ধৰ্ম মানে প্ৰচাৰ কৰিবলৈ কোন সময়ত বা কাৰ সময়ত কাৰ ৰাজত্বৰ সময়ত ভাৰতলৈ আহিছিলে অপশ্যন এ চেৰাছ অপচন বি পাৰ্থিয়ান্স অপশ্যন চি পাণ্ডিয়াছ অপচন ডি চ'লাছ চ' কোন ৰজাৰ বা কোন ৰাজ্যৰ অধীনৰ সময়ত আহিছিলে ছেইণ্ট থমাছ ভাৰতলৈ অপশ্যন বি পাৰ্থিয়ান্স ঠিক আছে কুৱেশ্যন নম্বৰ এইটি এইটিনলৈ আগবাঢ়িছোঁ ভুলাভাই দেশাইজ ম'ষ্ট মেম'ৰেবল এচিভমেণ্ট ৱাজ ইজ ডিফেন্স অফ দ্য থ্ৰী ইণ্ডিয়ান নেশ্যনেল আৰ্মি পাৰ্চনেল এট দ্য ৰেট ফৰ ট্ৰাইল টুৱাৰ্ডছ দ্য এণ্ড অফ চ' ভুলাভাই দেশাইৰ আচলতে আটাইতকৈ মনত ৰাখিবলগীয়া উপলব্ধি কি আছিলে ৱাজ ইজ ডিফেন্স অফ থ্ৰী ইণ্ডিয়ান নেশ্যনেল আৰ্মি পাৰ্চনেল আচলতে ভোলা ভাই দেশাইয়ে আমাৰ ইণ্ডিয়ান নেশ্যনেল আৰ্মীৰ তিনিজন আমাৰ সৈনিকক সৈনিকৰ হৈ পেলাই মানে কৰ্টত যুদ্ধ কৰিছিলে আৰু আৰু তেওঁলোকক শাস্তিৰ সন্মুখীন হোৱাৰ পৰা ৰক্ষা কৰিছিলে ৰেড ফৰ্ট ট্ৰায়েল ঠিক আছে ৰেড ফৰ্টত লালকিল্লাত এই ট্ৰায়েলটো অনুষ্ঠিত হৈছিলে সেই ক'ৰ্টৰ ট্ৰায়েলটো আৰু তাতে ভোলা ভাই দেশাইয়ে আমাৰ ভাৰতীয় ইণ্ডিয়ান নেশ্যনেল আৰ্মীৰ তিনিজন জোৱানক শাস্তিৰ পৰা ৰক্ষা কৰিছিলে এইটো বহুত মেমৰেবল এচিভমেণ্ট উপলব্ধি তেখেতক আৰু সেই ঘটনাটো কেতিয়া হৈছিলে বন্ধু বান্ধৱীসকল টুৱাৰ্ডছ দ্য এণ্ড অফ নাইনটিন ফ'ৰ্টি থ্ৰী নাইনটিন ফৰ্টি ফ'ৰ নাইনটিন ফ'ৰ্টি ফাইভ নে নাইনটিন ফ'ৰ্টি ছিক্স কেতিয়া হৈছিলে অপশ্যন চি নাইনটিন ফৰ্টি ফাইভ ঠিক আছে কুৱেশ্যন নম্বৰ নাইনটিনলৈ আগবাঢ়িছোঁ দ্য স্প্লিপ বিটুইন দ্য এক্সট্ৰিমিষ্ট এণ্ড মডাৰেট স্কিম আপ ইন দ্য অ'পেন এট দ্য চোৰট কংগ্ৰেছ চেচন ইন দ্য ইয়াৰ ছ' আপোনালোকে নিশ্চয় শুনিছে আমাৰ ভাৰতীয় জাতীয় কংগ্ৰেছত দুটা পাৰ্টীৰ গঠন হৈছিলে পিছৰ পৰ্যায়ত এক্সট্ৰিমিষ্ট আৰু মডাৰ্ণ মডাৰেটছ ছ' এক্সট্ৰিমিষ্ট আৰু মডাৰেটছ আচলতে চুৰাট কংগ্ৰেছ ছেচনত বিভক্ত হৈছিলে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ পৰা ছ' সেই চুৰাট ছেচন আচলতে কোন বছৰত আয়োজিত হৈছিলে অপচন এ নাইণ্টিন হাণ্ড্ৰেড ফাইভ অপশ্যন বি নাইণ্টিন হাণ্ড্ৰেড ছিক্স অপশ্যন চি নাইণ্টিন হাণ্ড্ৰেড ছেভেন অপশ্যন বি নাইন্টিন হান্ড্রেড টেন সো কি হয়েছিল সুরট শেষন কানেক্ট এসারটা হবো অপশন সি নাইনটিন হান্ড্রেড সেভেন টু ইন্ডি লো একবার হু এমং দ্য ফলোয়িং বিল্ড দ্য ফেমাশ টেম্পল মন্দির কোনে বনায় অপশন এ সান্ডেলা কিংস বি পালা সিম বিক্রমাদিত্য অপশন ডি জেইন মংস অফ সেন্ট্রেল ইন্ডিয়া সো খাজিহ মন্দির কোনে বনাইছিলর ঠিক আছে বন্দুমণী অকল খাজুৰাহ টেম্পুল ক'ত আছে মধ্য প্ৰদেশত আছে আৰু খাজুৰাহ টেম্পুল কি হয় এটা বিশ্ব ঐতিহ্য ক্ষেত্ৰ হয় ঠিক আছে ৱৰ্ল্ড হেৰিটেজ চাইট মনত ৰাখিব কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱানলৈ আগুৱাইছোঁ শ্বেৰছাহ ডিফিটেড হিমায়ু এণ্ড কেপচাৰ্ড গড় ইন দ্য বেটেল অফ চ' বন্ধুমেনী অকল শ্বেৰ শ্বাহে হিমায়ুক পৰাজিত কৰিছিলে আৰু গড় নিজৰ অধীনলৈ আনিছিলে কোনখন যুদ্ধত ঠিক আছে বেটেল অফ শ্ব'চাহ যিখন পোন্ধৰশ ঊনচল্লিছ চনত হৈছিলে বেটেল অফ পানীপথ বেটেল অফ খানোৱা নে বেটেল অফ ঘাগ্ৰাট ছ' শ্বেৰ শ্বাহে সোমায়ো কোনখন ৰণত পৰাজিত কৰিছিলে আৰু গড় নিজৰ অধীনলৈ আনিছিলে ছ চাৰ ৰনত ঠিক আছে মনত ৰাখিব ছচাৰ ৰনখন হৈছিলে ফিফটিন হাণ্ড্ৰেড থাৰ্টি নাইনত বেটেল অফ ফাৰ্ষ্ট বেটেল অফ পানীপথ বনু বান্ধৱীসকল ফিফটিন হাণ্ড্ৰেড টুৱেণ্টি ছিক্সত হৈছিলে এইটো ইম্পৰ্টেণ্ট প্ৰায় আহি থাকে মনত ৰাখিব ফাৰ্ষ্ট বেটেল অফ পানীপট কাৰ মাজত হৈছিলে ইব্ৰাহিম লডী আৰু বাবৰৰ মাজত ঠিক আছে ইম্পৰ্টেণ্ট এইটোও মনত ৰাখিব ইব্ৰাহিম লডী আৰু বাবৰৰ মাজত হৈছিলে ফাৰ্ষ্ট বেটেল অফ পানীপাট ফিফটিন হাণ্ড্ৰেড টুৱেণ্টি ছিক্স এ ডি কুৱেশ্যন নম্বৰ টুৱেণ্টি টুলৈ আগবাঢ়িছোঁ দ্য ফাৰ্ষ্ট মাইচৰ ৱাৰ ফৰ্থ বিটুইন দ্য ব্ৰিটিছ এণ্ড দ্য হায়দাৰ আলি ইন ছেভেণ্টিন ছিক্সটি চেভেন এ ডি কেম টু এন এণ্ড পাই চ' সুধিছে যে প্ৰথম মাইচোৰ যুদ্ধ যিখন ব্ৰিটিছ আৰু হায়দাৰ আলীৰ মাজত সোতৰশ সাতষট্টি চনত হৈছিলে সেইখন আচলতে কেনেকৈ শেষ হৈছিলে কেনেদৰে শেষ হৈছিলে ছ' অপচন এ ডি আছে তৃতীয় মাইচোৰ তৃতীয় মাদ্ৰাছ অপচন চি তৃতীয় এক্স লা চেপেল অপশ্যন ডি তৃতীয় পণ্ডিচেৰী চ' আচলতে যিখন প্ৰথম মাইচোৰ ৱাৰ হৈছিলে ব্ৰিটিছ আৰু হেডাৰ আলিৰ মাজত সোতৰশ সাতষষ্ঠি সাতষষ্ঠি চনত সেইখন আচলতে এখন সন্ধিৰে শেষ হৈছিলে সেই সন্ধিখন কি বন্ধু বান্ধৱীসকল তৃতীয় মাদ্ৰাছ ঠিক আছে কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী লৈ আগবঢ়াইছো হু আজ দ্য গৱৰ্ণৰ জেনেৰেল ডিউৰিং দ্য ছেকেণ্ড এংগল' মাইচৰ ৱাৰ চব সুধিছে যে বন্ধু বান্ধৱীয়ে ক'ল ছেকেণ্ড এংগল' মাইচৰ ৱাৰ এংগলো মানে বন্ধু বান্ধৱীয়ে ক'ল ইংৰাজ আৰু ইংৰাজ আৰু মাইচৰৰ ৰজাসকলৰ মাজত যিখন দ্বিতীয় ৰণ হৈছিলে সেইখন ৰণ হোৱাৰ সময়ত আমাৰ মানে ব্ৰিটিছ শাসনাধীন ভাৰতৰ গৱৰ্ণৰ জেনেৰেল কোন আছিলে অপশ্যন এ ছাৰ জনছৰ অপশ্যন বি লৰ্ড কৰ্ণৱেলিছ অপশ্যন চি ৱাৰেন হেষ্টিংছ অপশ্যন ডি লৰ্ড ৱেলছলি চ' কোন আছিলে গভৰ্ণৰ জেনেৰেল সেই সময়ত অপশ্যন বি ল'ৰ্ড কৰ্ণৱেলিছ টুৱেণ্টি ফ'ৰলৈ আগবাঢ়িছোঁ বন্ধু বান্ধৱীসকল হু এমং দ্য ফলিং চুলতানছ ট্ৰাইট টু প্ৰহিবিট ছটি চ' তলত দিয়া চাৰিজন চুলতানৰ ভিতৰত কোনজন চুলতানে ছতীপ্ৰথাটো বন্ধ কৰাৰ চেষ্টা কৰিছিলে ঠিক আছে অপশ্যন ডি অপশ্যন এ দি আছে ফিৰোজ তুগলাক অপশ্যন বি জালুদ্দিন খিলজী অপশ্যন চি আলুদ্দিন খিলজী অপশ্যন ডি মহম্মদ বিন তুগলাক চ' কোনে চতিপ্ৰথাটো বন্ধ কৰিব চেষ্টা কৰিছিলে অপশ্যন ডি মহম্মদ বিন তুগলাক চ' আজি আমাৰ শেষ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ হু এমং দ্য ফ'ল' মোগল ৰুলাৰ্ছ বেন মিউজিক এণ্ড ডেন্সিং চ' তলত দিয়া কোনগৰাকী মোগল ৰজাই মিউজিক আৰু ডেন্সিং বস্তুটো বন্ধ কৰিব বন্ধ কৰিছিলে বেন কৰিছিলে অপশ্যন এ বাবৰ অপশ্যন বি ঔৰংজেব অপশ্যন চি হুমায়ু অপশ্যন ডি জাহাংগীৰ ছ' মিউজিক সংগীত আৰু নৃত্য কোনগৰাকী মোগল ৰজাই বন্ধ কৰিছিলে অপশ্যন বি ঔৰংজেব ঠিক আছে চ' বন্ধু বান্ধৱীসকল আজি আমাৰ পঁচিছটা এম চি কিউ ইমানেই আছিলে আশা কৰিছোঁ প্ৰশ্ন উত্তৰকেইটা আপোনালোকে ভাল পাইছে আৰু যথেষ্টখিনি উপকৃত হ'ব পাৰিছে চ' যদি প্ৰশ্ন উত্তৰকেইটা ভাল পাইছে তেন্তে প্লিজ ভিডিঅ'টো এটা লাইক কৰিব নাপাহৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব নাপাহৰিব আৰু লগতে যদি কোনোবা নতুনকৈ আমাৰ এই চেনেলটোলৈ আহিছে তেন্তে প্লিজ আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আমাৰ আগন্তুক ভিডিঅ'বোৰ পোনপটীয়াকৈ পাই থাকিবলৈ চ' ধন্যবাদ জয় অসম